নমস্কাৰ স্বতে ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেল সকলোকে আকৌ আপোনাৰ স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয় ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ লেচন নম্বৰ ফ'ৰ গুপ্ত সাম্ৰাজ্য ইয়াৰ আজি প্ৰশ্ন উত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ থওঁ যে যিসকলে এই পাঠৰ আগৰ ভিডিঅ'টো চোৱা নাই অৰ্থাৎ একৰ পৰা চাৰি নম্বৰলৈকে প্ৰশ্নখিনি চোৱা নাই ভিডিঅ' লিংক ডিছক্ৰিপশ্যন দি আছে তাতে আপোনালোকে গৈ চাব পাৰিব এইটোৰ ভিতৰত আলোচনা কৰিম যে অৰ্থাৎ পাঁচ নম্বৰৰ পৰা যে পাঁচ নম্বৰ প্ৰশ্নটো কৈছে যে গুপ্ত সাম্ৰাজ্যৰ শাসন ব্যৱস্থা সম্পৰ্কে বৰ্ণনা কৰা ইয়াৰ উত্তৰটো লিখিবলৈ পোৱা এনেকৈ যে গুপ্তসকলে ৰাজতান্ত্ৰিক ব্যৱস্থাৰে দেশ শাসন কৰিছিল শাসন ব্যৱস্থাত দুই ভাগত বিভক্ত আছিল কেন্দ্ৰীয় আৰু প্ৰাদেশিক কেন্দ্ৰত ৰজাই চৰ্বে শবা আছিল ৰজাক সাম্ৰাজ্যৰ শাসনত সহায় কৰিছিল মন্ত্ৰী পৰিষদে মন্ত্ৰীক অমাদ্য বুলি কোৱা হৈছিল গুপ্ত সম্ৰাটসকলে শাসনৰ সুবিধাৰ কাৰণে সাম্ৰাজ্যখনক কেইবাখনো ভক্তি বা প্ৰদেশত ভাগ কৰিছিল প্ৰদেশবিলাকক আকৌ বিষয় বা জিলাত ভাগ কৰিছিল প্ৰশাসনৰ আটাইতকৈ ক্ষুদ্ৰ গত্ব আছিল গাঁও প্ৰদেশৰ সৰ্বোচ্চ শাসনকৰ্তাজনক মহামাত্ৰা বুলি কোৱা হৈছিল গাঁৱৰ শাসন চলাইছিল গ্ৰামীক বা গাঁওবুঢ়াজনে সকলো ধৰণৰ বৃত্তিধাৰীৰ সংস বা গিল্ড আছিল এওঁলোকে নগৰৰ প্ৰশাসনত উল্লেখনীয় ভূমিকা লৈছিল গুপ্তযুগত ফৌজদাৰী আৰু দেৱানী দুই প্ৰকাৰ আইন অনুসাৰে বিচাৰ কৰা হৈছিল সম্ৰাটেই আছিল ন্যায় ব্যৱস্থাৰ মুৰব্বী প্ৰশাসনিক ক্ষেত্ৰত গুপ্তসকলে এক কেন্দ্ৰিক শাসন ব্যৱস্থাৰ প্ৰচলন কৰিছে এনেকৈ বাহিখিনি লিখিলে হৈ যাব তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছত যে গুপ্তযুগত ভাৰতত সামাজিক অৱস্থা কেনেধৰণৰ আছিল বৰ্ণনা কৰা ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে গুপ্ত ৰাজত্ব কালত ভাৰতীয় সমাজ ব্যৱস্থাৰ গাঁথনিৰ পৰিৱৰ্তন ঘটিছিল দৰমহাৰ সলনি মাটি বাৰী দিয়াৰ ফলত এই সময়ত সামন্ত গুপ্ত ৰজাৰ দান দক্ষিণাৰ ফলত সমাজত উচ্চ বৰ্ণৰ মাটিৰ মালিক শ্ৰেণী এটাৰ উদ্ভৱ হৈছিল সমাজত জাতিভেদ প্ৰথা আৰু অস্পৃশ্যতাই গা কৰি উঠিছিল বিভিন্ন দেশী লগ ভাৰতলৈ আহি মিলি যোৱাত সমাজত বহুতো নতুন নতুন জাতিৰ উৎপত্তি হৈছিল গুপ্তৰাজসকল হিন্দু ধৰ্মৰ পৃষ্ঠপোষক আছিল বাবে পুৰোহিত শ্ৰেণীৰ প্ৰতিপত্তি বাঢ়িছিল মাটিৰ মালিকীস্বত্ব থকা পুৰোহিত শ্ৰেণীৰ আৱিৰ্ভাৱে নতুন অৰ্থনৈতিক সমস্যাৰ সৃষ্টি কৰিছিল কৃষিকৰ বৃদ্ধি পোৱাৰ বাবে খেতিয়কসকলৰ অৱস্থা পুতৌ লগা আছিল গুপ্ত যুগত ক্ষুদ্ৰ আৰু মহিলাসকলৰ সামাজিক স্থান আগতকৈ বৃদ্ধি পাইছিল কিন্তু মহিলাসকলক ৰাজ্য শাসনৰ পৰা দূৰত ৰখা হৈছিলে এনেকৈ বাৰীখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নটো কৈছে যে সাত নম্বৰটো যে অৰ্থাৎ কিতাপত দি আছে আঠ নম্বৰটো যে গুপ্ত শাসনকালত ভাৰতৰ শিল্পকলাৰ বিকাশৰ ধাৰা সম্পৰ্কে এটা টকা প্ৰস্তুত কৰা ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে গুপ্ত শাসনকালত ভাৰতৰ শিল্পকলাৰ বিকাশ ঘটিছিল বৌদ্ধ ধৰ্ম আৰু জৈন ধৰ্মৰ শিল্পকলা গুপ্ত যুগত উন্নতিৰ চৰম পৰ্যায় পাইছিল মথুৰা সাৰনাথ আদি বৌদ্ধ মূৰ্তি গঢ়াৰ বাবে বিখ্যাত আছিল অজন্তা আৰু ইলৰাৰ গুহাচিত্ৰসমূহৰ গুপ্ত যুগৰ উন্নত শিল্পকলাৰ নিদৰ্শন ভাস্কৰ্যৰ ক্ষেত্ৰতো গুপ্ত যুগ উল্লেখনীয়ভাৱে আগবঢ়া আছিল এই সময়ছোৱাতে হিন্দুৰ উপাস্য দেৱতা বিষ্ণু শিৱ ইত্যাদিৰ মূৰ্তি গঢ়া হৈছিল গুপ্তযুগত ধাতু শিল্পৰ ব্যাপক উন্নতি হৈছিল দিল্লীৰ মেহৰুলিত থকা লৌ স্তম্ভত গুপ্তযুগৰ উন্নত ভাস্কৰ্যৰ চিন গুপ্তযুগৰ স্থাপত্যৰ চীন হিচাপে উত্তৰ প্ৰদেশৰ কিছু ঠাইত ইটা আৰু শিলেৰে সজা মন্দিৰ পোৱা গৈছে শিলৰ ব্যৱস্থাৰ গুপ্তযুগৰ স্থাপত্যৰ আটাইতকৈ উল্লেখনীয় বৈশিষ্ট্য আছিল পাল্টিপুত্ৰ শিলেৰে সজা ৰাজপ্ৰসাদৰ সৌন্দৰ্যৰ বিদেশী পৰ্যটকক মহিত কৰিছে এনেকৈ বা এইখিনিকে হৈ যাব তাৰপিছত ন নম্বৰ অৰ্থাৎ আঠ নম্বৰ প্ৰশ্নটো কৈছে যে গুপ্ত সাম্ৰাজ্যৰ দিনত ভাৰতীয় সাহিত্যই পূৰ্ণ বিকাশ লাভ কৰিছিল প্ৰাখ্যা কৰা ইয়াৰ অতটো লিখিম এনেকৈ যে ভাৰতৰ ইতিহাসত সাহিত্যৰ বাবে গুপ্ত যুগ প্ৰখ্যাত গুপ্ত যুগত দুটা ধাৰাৰ সাহিত্য একেলগে সৃষ্টি হৈছিল তাৰে এভাগ আছিল ধৰ্মীয় শিক্ষাৰহিত আৰু আন ভাগ আছিল ধৰ্মীয় সাহিত্য গুপ্ত সম্ৰাটসকলে বিদ্যান শিক্ষাৰহিত আৰু আন ভাগ আছিল ধৰ্মীয় সাহিত্য গুপ্ত সম্ৰাটসকলে বিদ্যান লোকৰ ৰাজসভাত ঠাই দিছিল দ্বিতীয় চন্দ্ৰগুপ্তৰ ৰাজসভাৰ নৱৰত্নই ভাৰতৰ সাহিত্যক গৌৰৱজল কৰি গৈছে গুপ্তযুগৰ সাহিত্যকৰ মাজৰ সকলোতকৈ উজ্জ্বল ৰত্ন আছিল কালিদাস কালিদাসৰ সংস্কৃত সাহিত্যক সমৃদ্ধিশালী কৰাই নহয় ভাৰতীয় সাহিত্যক বিশ্ববাসীৰ সন্মুখত সৰ্বশ্ৰেষ্ঠ কৰি গৈছে কালিদাসৰ উপৰি হৰি সেন অশ্ব খ আৰু ভাৰৱী আছিল বিখ্যাত কবি হৰি সেন সমুদ্ৰগুপ্তৰ ৰাজকবি আছিল ক্ষুদ্ৰকৰ সুবিখ্যাত নাটক মিশ্ৰ কটিকম আৰু বিশ্বাস দত্তৰ মুদ্ৰা ৰাক্ষস গুপ্তযুগৰ অলংকাৰ হিন্দু ধৰ্মৰ ভাগৱত শিৱ বায়ু মিশ্ৰ আদি পুৰাণসমূহ গুপ্ত যুগতে ৰচনা কৰা হৈছিল সংস্কৃত ভাষাত প্ৰথম অভিধান অমৰ কষ তৃতীয় চন্দ্ৰগুপ্তৰ সভাসত অমৰসিংহই ৰচনা কৰিছিল নালন্দা তক্ষশিল উজয়িনী সাৰনাথ আৰু বিক্ৰমশিলাত থকা বিশ্ববিদ্যালয়ৰ কেইবাখনে ভাৰতীয় শিক্ষা জগতলৈ পৰিৱৰ্তন আনিছিল গুপ্ত যুগত সাহিত্য ৰচনা কৰা হৈছিল সংস্কৃত ভাষাত সাধাৰণ লোকৰ ভাষা আছিল প্ৰাকৃতি তাৰপিছত দহ নম্বৰৰ প্ৰশ্নটো কৈছে যে শেষৰ প্ৰশ্নটো যে গুপ্ত যুগক কিয় ভাৰতৰ সোণালী যুগ বোলা হয় আলোচনা কৰা ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে গুপ্ত যুগক ভাৰতৰ সোণালী যুগ বুলি কোৱা হয় দেশত শান্তি স্থাপন কৰি দেশৰ নাগৰিকক বিদেশী আকৰমণৰ পৰা ৰক্ষা কৰি শিল্প সাহিত্য দৰ্শন বিজ্ঞান চিত্ৰকলা স্থাপত্য ইত্যাদি সকলো দিশতে উন্নতি কৰাৰ গুপ্ত সম্ৰাটসকলে উল্লেখনীয় বৰঙণি আগবঢ়াইছিল ভাৰতীয় সভ্যতা সংস্কৃতিয়ে এই সময়তে উন্নতিৰ চৰম শিখৰত আহৰণ কৰিছিল সমাজৰ সকলো দিশতে উন্নতি পৰিলক্ষিত হৈছিল এই যুগতে ভাৰতীয় সভ্যতা সংস্কৃতি সকলোফালে প্ৰসাৰিত হৈছিল ভাৰতীয় সভ্যতা সংস্কৃতি গুপ্ত যুগত সৰ্বমস্ত কমনিৰ দৰে জিলিকি আছিল পেৰিগিলিছৰ দিনত যেনেকৈ এথেংছৰ সকলোফালে জয় জয় ময়ময় হৈছিল গুপ্ত যুগত ভাৰতে তেনে খ্যাতি লাভ কৰিছিল গুপ্ত ৰজাসকল প্ৰজাহী তৌষী আছিল তেওঁলোকৰ দিনত ভাৰতীয় সমাজত যি সৰ্বাংগীন আৰু সামগ্ৰিক উন্নতি হৈছিল সেইখিনিৰ কাৰণে গুপ্ত যুগক ভাৰতৰ সোণালী যুগ বুলি কোৱা হয় এনেকৈ বাৰীখিনি লিখিলে হৈ যাব আজিলৈ ইমানেই ধন্যবাদ